আহোম গাঁও থকা TSI ইঞ্জিনিয়ারিংৰ ইউনিটটোত নতুন সামগ্ৰী মুকলি কৰা হয়। আটা, ময়দা, দালি, সুজি, বেচন আদিৰ লগতে নতুন চাহৰ অৰ্গেনিক যুক্ত ব্ৰেণ্ডৰ এবিটি প্ৰডাক্ট মুকলি কৰা হয়। এইসমূহ প্ৰডাক্টৰ উপৰিও TSI ইঞ্জিনিয়ারিং ইণ্ডাষ্ট্ৰিজ পাৰ্ক লিমিটেডৰ উদ্যোগত পানী মটৰ অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত যোগান ধৰি আহিছে। পুৱাৰ ভাগত পূজা পাৰ্বণেৰে মাংগলিক পৰ্বৰে অনুষ্ঠানটোৰ আৰম্ভ হয়। ইতিমধ্যে এই কোম্পানীটোৱে যথেষ্ট সংখ্যক নিবনুৱা নিযুক্তি দিয়াৰ উপৰিও আন আন সুবিধাসমূহ কৰ্মচাৰীক প্ৰদান কৰি আহিছে। ব্যুৰ' ৰিপৰ্ট, নিউজ তলব, অসম, নৰ্থ ইষ্ট। নিউজ 12 অসম নৰ্থ ইষ্ট। যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।